ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ গণিতৰ দ্বিতীয়টি অধ্যায় ভগ্নাংশ আৰু দশমিক নামৰ অধ্যায়টিত থকা অনুশীলনী টু পইণ্ট টু ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত ইয়াৰে আগৰ ভিডিঅ'সমূহত আমি কুৱেশ্যন নম্বৰ এইটলৈকে আলোচনা কৰিলোঁ আজিৰ ভিডিঅ'ত আমি কুৱেশ্যন নম্বৰ নাইন আৰু কুৱেশ্যন নম্বৰ টেন আলোচনা কৰিম এই দুটা যিহেতু বাকী আছে ছাত্ৰ ছাত্ৰীসকল এইটো অধ্যায়ৰ বাবে যিকেইটা ভিডিঅ' আগবঢ়োৱা হৈছে প্ৰতিটো ভিডিঅ'ৰ লিংক তোমালোকে প্ৰতিটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত পাবা নতুবা প্লেলিষ্টৰ জৰিয়তে তোমালোকে প্ৰত্যেকটো ভিডিঅ' চাব পাৰিবা কুৱেশ্যন নম্বৰ নাইন কি কৈছে চোৱা এজন ল'ৰাই এক সমস্ত চাৰিভাগৰ এক ঘণ্টাত পাঁচ সমস্ত আঠভাগৰ এক কিলোমিটাৰ পথ চাইকেল চলাই অতিক্ৰম কৰিব পাৰে যদি ল'ৰাজনে একে গতিত চাইকেলখন চলাই যায় তেনেহ'লে এক ঘণ্টাত তেওঁ কিমান দূৰ অতিক্ৰম কৰিব এসম চাৰিভাগৰ এক ঘণ্টা যায় পাঁচ সমস্ত আঠভাগৰ এক কিলোমিটাৰ তেতিয়াহ'লে ইমান ঘণ্টাত যদি এখিনি কিলোমিটাৰ যায় তেতিয়াহ'লে এক ঘণ্টাত কিমান যাব এই সময়টোৰে আমি অৰ্থাৎ এসমস্ত চাৰিভাগৰ একেৰে আমি কি কৰিব লাগিব পাঁচ সমস্ত আঠভাগৰ একক আমি হৰণ কৰিব লাগিব গতিকে বলাচোন গণিতটো বহীত আমি পাতি ল'ম প্ৰশ্নটোত দিয়া আছিলে এসমস্ত চাৰিভাগৰ এক ঘণ্টাত অতিক্ৰম কৰে কিমান সমান পাঁচ সমস্ত আঠভাগৰ এক কিলোমিটাৰ এতিয়া কে আমি উলিয়াব লাগিব এক ঘণ্টাত এক ঘণ্টাত অতিক্ৰম কৰে সমান এতিয়া এঘণ্টাত কিমান কিলোমিটাৰ হ'ব এইটোক আমি পাঁচ সমস্ত আঠভাগৰ একক আমি হৰণ কৰিম এক সমস্ত চাৰিভাগৰ একেৰে এক সমস্ত চাৰিভাগৰ এক আৰু ইয়াৰ এশটো কি হ'ব কিলোমিটাৰ এতিয়া এইবিলাক তুমি যিহেতু নিষ্ঠ ভগাংকত আছে এতিয়া অপকৃত ভগ্নাংকলৈ লৈ যোৱা এইটো আঠভাগৰ কি হ'ব আঠ পাঁচ গুণ চল্লিছ চল্লিশ একে একচল্লিছ হৰণ এইটো অপকৃত ভগ্নাংকলৈ নিয়া চাৰিভাগৰ চাৰি এক গুণ চাৰি চাৰি একে পাঁচ এতিয়া আঠভাগৰ একচল্লিছ শৰণৰ জেগাত পূৰণ দিয়া পূৰণ দিলে এইটো উল্টি যাব এইটো চাৰিভাগৰ পাঁচ হৈ আছে পাঁচভাগৰ চাৰি হৈ যাব শৰণৰ ঠাইত যিহেতু পূৰণ দিছোঁ ইমান কিলোমিটাৰ এতিয়া এইখিনি তুমি কটাকটি কৰা চাৰি এক গুণ চাৰি চাৰি দুই গুণ আঠ ইকুৱেলটো আমি কি লিখিম ওপৰত কি থাকিল একচল্লিছ আৰু এক পূৰণ কৰিলে একচল্লিছেই হ'ব আৰু তলত পাঁচ আৰু দুই পূৰণ কৰিলে দহ হ'ব গতিকে দহ ভাগৰ একচল্লিছ কিলোমিটাৰ দহ ভাগৰ একচল্লিছ কিলোমিটাৰক আমি কি কৰিম মিশ্ৰ ভগ্নাংশলৈ লৈ যাম গতিকে একচল্লিছক তুমি দহেৰে হৰণ দিয়া দহ কিমান হ'ব চাৰি গুণ চল্লিছ একৰ পৰা গুণ্য কৰিলে এক অৰ্থাৎ চাৰি সমস্ত দহ ভাগৰ এক পালোঁ সমান চাৰি সমস্ত দহ ভাগৰ এক কিলোমিটাৰ আৰু এইটোৱে হ'ব আনচাৰ অৰ্থাৎ এক ঘণ্টাত কিমান অতিক্ৰম কৰে চাৰি সমস্ত দহ ভাগৰ এক কিলোমিটাৰ এতিয়া ব'লক কুৱেশ্যন নম্বৰ টেন আমি চাওঁ প্ৰশ্নটোৰ চাৰিটাকৈ উত্তৰ দিয়া আছে শুদ্ধ উত্তৰটো বাচনে কৰা যদি এ প্লাছ বি ইকুৱেল ওৱান আৰু এ মাইনাছ বি ইকুৱেল টু টু বাই থ্ৰী হয় তেন্তে এ আৰু বি ভগ্নাংক দুটা হ'ব এতিয়া কোনটো শুদ্ধ হ'ব এক নম্বৰ আছে এ ইকুৱেল টু ফাইভ বাই ছিক্স বি ইকুৱেল টু থ্ৰী বাই ছিক্স দুই নম্বৰ এ ইকুৱেল টু টু বাই থ্ৰী বি ইকুৱেল টু ওৱান বাই থ্ৰী তিনি নম্বৰ এ ইকুৱেল টু ফাইভ বাই ছিক্স বি কল টু ওৱান বাই ছিক্স চাৰি নম্বৰ এ ইকুৱেল টু থ্ৰী বাই ফাইভ আৰু বি ইকুৱেল টু ওৱান বাই ফাইভ এতিয়া প্ৰথমটো চোৱা ইয়াত এৰ মান দিয়া আছে বীৰমান দিয়া আছে এতিয়া ইয়াত আমি এ প্লাছ বি ক'লোঁ যিহেতু ইয়াত যিটো ওৱান আছে ইয়াত যদি আমি এৰ মান বহাওঁ আৰু বিৰমান বহাওঁ আমি যদি ওৱান পাওঁ আৰু ঠিক তেনেদৰে ইয়াতো এৰ মান আৰু বিৰমান বহাই আমি টু থ্ৰী যদি পাওঁ তেতিয়াহ'লে এক নম্বৰটো শুদ্ধ ঠিক তেনেদৰে দুই নম্বৰটোতো যদি এৰ আৰু এ আৰু বিৰমান যদি ইয়াতে বহাই কেনে আমি ওৱান পাওঁ আৰু ঠিক তেনেদৰে এ আৰু বি ৰ মান বহুৱাই এটো বহুৱাই যদি আমি টু বাই থ্ৰী থ্ৰী পাওঁ তেতিয়াহ'লে এইটো শুদ্ধ কিন্তু ইয়াৰে প্ৰত্যেকটো শুদ্ধ নহয় এই চাৰিটাৰ এটাহে শুদ্ধ কোনটো শুদ্ধ গতিকে আমি ধুনীয়াকৈ পাতি ল'লে আমি গম পাওঁ হয়নে গতিকে বলাচোন আমি বহীত পাতি ল'ম দহ নম্বৰটো আছিলে এইটো দিয়া আছে এ প্লাছ বি ইকুৱেল টু ওৱান আৰু এ মাইনাছ বি ইকুৱেল টু টু বাই থ্ৰী এইটো প্ৰশ্নত দিয়া আছে গতিকে এক নম্বৰত এৰ মান কিমান দিয়া আছে এ ইকুৱেল টু দিয়া আছে ফাইভ বাই ছিক্স আৰু বি ইকুৱেলটো কি দে আছে থ্ৰী বাই ছিক্স এতিয়া এ আৰু বিৰ মান আমি ইয়াত বহাই চাওঁ ইয়াত চোৱা এ প্লাছ বি এ প্লাছ বি ইকুৱেল টু আমি এ জেগাত বহাম ফাইভ বাই ছিক্স ফাইভ বাই ছিক্স প্লাছ আছে তাৰপিছত বি জেগাত আমি কি বহাম থ্ৰী বাই ছিক্স সমান কি হ'ব লখাগু ছয় হ'ল পাঁচ যোগ তিনি সমান পাঁচ তিনি আঠ এইট বাই ছিক্স কিন্তু এইট বাই ছিক্স মানে আমি ওৱান নাপাম হয়নে এইট বাই এইট হ'লে আমি ওৱান পালোঁহেঁতেন ইয়াত যিহেতু এ প্লাছ বি ওৱান হ'ব লাগিছিলে আমি এ প্লাছ বি মানে ওৱান নাপালোঁ যদি এৰ মান আমি ফাইভ বাই ছিক্স বা বিৰমান থ্ৰী বাই ছিক্স লওঁ তেতিয়াহ'লে এ প্লাছ বি ৰ মান আমি ওৱান নাপাওঁ গতিম নট ইকল টু ওয়ান মান ফাইভ বাই সিক্স বিস শুদ্ধ নহয় এ নম্বৰটো আমি শুদ্ধ নয় কব পাৰিম নট ইকুৱেল টু ওয়ান যেহেতু এতিয়া আমি চাও দুই নম্বৰটো দুই নম্বৰটো কি আছে এর মান কিমান দেয়া আছে টু বাই থ্ৰী আর বি মান দেয়া আছে ওৱান বাই ইয়াত এতিয়া এ প্লাছ বি কিমান হব চাই লওঁ আমি এ প্লাছ বি ইকল টু এ মানে টু বাই থ্ৰী প্লাছ বি মানে ওৱান বাই থ্রি ইকল আমি কি পাম তিনি দুই যোগ এক সমান ওপৰত তিনি তলত তিনি যে কিমান হল তিনি ভাগৰ তিনি মানে আমি কি লিখিব পাৰোঁ এক এই যিটো আমি এক পালোঁ ইয়াতো আছিল প্ৰশ্ন দিয়া আছিল এ প্লাছ বি ইকুৱেল টু ওৱান আমি এ প্লাছ বি মানে ওৱান পালো আৰু এইখিনি মিলে কিন্তু এখিনি মিলে নাই চাম এ মাইনাছ বি ইকুল টু টু বাই থ্ৰী হয়নে নহয় চাম দেই এতিয়া চাবা ইয়াত আমি লিখিলো আকৌ এ মাইনাছ বি ইকুৱেল টু কি পাম এ মানে টু বাই থ্ৰী মাইনাছ বি মানে কি লিখিম ওৱান বাই থ্ৰী ইকুল টু এর লক্ষ তিন গতি দুই বিয়োগ এক সমান কি লিখিম দুইপালে এক আর তলি ইয়া এটা এ মাইনএস বি মানে আমি কি পালো ওয়ান বাই থ্রি পাল কিন্তু ইয়াত আছে এমাইনাস বি মানে টু বাই থ্রি গতি টু বাই থ্রি আমি নালো নট ইকল টু টু বাই থ্রি গতি এ ইকল টু টু বাই থ্রি আর বি ইকুৱেল টু ওৱান বাই থ্ৰী এই দুটা শুদ্ধ নহয় ঠিক আছে গতিকে দুই নম্বৰটো শুদ্ধ নহয় যিহেতু আমি এইখিনিয়ে শুদ্ধ পাইছিলোঁ কিন্তু এইখিনি নাপালোঁ এ প্লাছ বি আমি যেতিয়া যোগ কৰিছিলোঁ এ প্লাছ বি তেতিয়া আমি ওৱান পাইছোঁ ওৱান পাইছিলোঁ ঠিকে আছে কিন্তু এ মাইনাছ বি মানে আমি টু বাই থ্ৰী নাপালো এ মাইনাছ বি মানে আমি ওৱান বাই থ্ৰীয়ে পাইছোঁ নট ইকুৱেল টু বাই থ্ৰী টু বাই থ্ৰী নাপালো গতিকে দুই নম্বৰটো শুদ্ধ নহয় এতিয়া আমি তিনি নম্বৰটো চাওঁ তিনি নম্বৰত এ কলটো কিমান দে আছে ফাইভ বাই ছিক্স আৰু বিকুলটো কিমান দে আছে ওৱান বাই ছিক্স এতিয়া ইয়াত এ প্লাছ বি মানে কি চোৱা এ প্লাছ বি ইটো কি হ'ব ফাইভ বাই ছিক্স প্লাছ বি মানে ওৱান বাই ছিক্স লিখা এইটো কি হ'ব লখাগো ছয় পাঁচ যোগ এক সমান পাঁচ এক ছয় আর তলত ছয় গিয়ে সিক্স বাই মানে আমি কি পাম ওয়ান অর্থাৎ এ প্লাস মানে আমি কি পাল ওয়ান পাল ঠিক আছে এইখানে ইয় প্রশ্ন যেহেতু এ বি মানে এটা এ বি মানে আমি টু বাই থ্রি পাই ঠিক আছে এ মাইনাস ইকুৱেল টু এ মানে ফাইভ বাই ছিক্স বি মানে ওৱান বাই ছিক্স ইকুৱেল টু লখাগৈ ছয় ফাইভ মাইনাছ ওৱান ইকুৱেল টু ফ'ৰ বাই পাছৰ পৰা এক গ'লে চাৰি ফ'ৰ বাই ছিক্স ইকুৱেল টু আমি কি লিখিম ফ'ৰ বাই ছিক্স মানে দুই দেখাটা দুই বাৰ দুই দেখাটা তিনিবাৰ অৰ্থাৎ টু বাই থ্ৰী গতিকে এম এন এছ বি মানে আমি কিমান পালোঁ টু বাই থ্ৰী ইয়াত যিহেতু প্ৰশ্নটোতো আছিলে এম এন এছ বি মানে টু বাই থ্ৰী অৰ্থাৎ এ প্লাছ বি মানে আমি যিখিনি পাব লাগে পালোঁ এ প্লাছ বি মানে আমি ওৱান পালোঁ এম এন এছ বি মানে টু বাই থ্ৰী পালোঁ আমি শুদ্ধই পালোঁ গতিকে তিনি নম্বৰটো শুদ্ধ চাৰি নম্বৰটো আছিলে কিন্তু চাৰি নম্বৰটো আমি তথাপিও কৰিছোঁ ঠিক আছে যিহেতু প্ৰশ্নত দিয়া আছে চাৰি নম্বৰত এৰ মান কিমান দিয়া আছে এ ইকুৱেল টু থ্ৰী বাই ফাইভ বি ইকুৱেল টু ও বাই ফাইভ ইয়াত এ প্লাছ বি কৰিছোঁ এ প্লাছ বিলটো কিমান হ'ব থ্ৰী বাই ফাইভ প্লাছ ওৱান বাই ফাইভ ইকুৱেল টু কি হ'ব লখাগু ফাইভ হ'ব গতিকে থ্ৰী প্লাছ ওৱান ইকুৱেল টু ফ'ৰ বাই ফাইভ এ প্লাছ বি মানে আমি ফ'ৰ বাই ফাইভ পালো এতিয়া এ মাইনাছ বি মানে কি পাম চাবা এ মাইনাছ বি মানে এ জেগাত থ্ৰী বাই ফাইভ লিখা মাইনাছ বি ৰ জেগাত ওৱান বাই ফাইভ লিখা থাকিল থ্ৰী মাইনাছ ওৱান এইটো হ'ব টু বাই ফাইভ এইটো আমি নট ইকুৱেল টু ওৱান পালোঁ এ প্লাছ বি মানে ওৱান নাপালো আৰু এইটো নট ইকুৱেল টু বাই থ্ৰী নাপালোঁ আমাক টু বাই থ্ৰী লাগিছিলে আমি অকল কি পালো তিন নম্বর হ্যাঁ পালো এ প্লাস বি মানে ওয়ান পাল আর এ মানা বি মানে টু বাই থ্রি পাল গতি আনসার কি হব কোন শুদ্ধ হব লিখিবা ই লিখি আনসারম্বর যত এ মানে কি মান এ ইকলু ফাইভ বাই সিক্স পেছিল টু কি পাইছিল ওয়ান বাই সিক্স পেছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ